দুপৰীয়া ভাত চাত খাই উঠাৰ পিছত মা আৰু খুৰিয়া ঠাইত ফুৰিব যাব ওলাইছে স্কুটিখনতে যাব বহুত দিন স্কুটিখন চলোৱা নাই সেইবাবে একেবাৰে ধূলি ধূলি হৈ আছে চ' এইফালে দুপৰীয়া ভাত চাত খাই মায়ে ধুনীয়াকৈ বাচন ধুব লৈছে এইফালে ইয়াতে ৰুব পৰা হৈয়ে গ'ল এইফালে আজি ৰাতিপুৱাৰ ভাগতে ছাতিটো লৈ এনেকে বাহিৰৰ ফালে ওলাই আহিলোঁ মানে পথাৰৰ ফালে আৰু চবফালে এতিয়া পানী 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 এইফালে ৰুব পৰা হৈ যাব লাহে লাহে পথাৰত আহিয়ে ডাইৰেক্ট ডাঙৰ ট্ৰেক্টৰখনত উঠিলোঁ ডাঙৰ ট্ৰেক্টৰখনত উঠি মজা আছে মজা লৈ আছোঁ আজি আৰু আপোনালোকৰ ফালে হাল চাল পাইছেনে কমেণ্ট কৰি জনাব বাকী আৰু এইখিনি কঠীয়া তুলিব পৰা হোৱা নাই আৰু চাৰি পাঁচদিন পাছত তুলিব তেতিয়া আৰু বেছি ভাল লগা হ'ব পথাৰখন পূৰা সেউজীয়া হৈ যাব পথাৰত আহিলে গমেই পায় আপোনালোকে গোটেই একদম কাপোৰ চাপোৰ চব লেতেৰা হৈ যায় আৰু আমাৰ এইফালে দি আছে এইফালে আলি এনেকৈ আৰু চাৰি পাঁচদিন পাছত ডুব পৰা হৈয়ে যাব আপোনালোকে বিচাৰি আছিলে পথাৰৰ ভিডিঅ' লাগে লাগে বুলি মানে হাল পাই আছে এনেকৈ সৰু ট্ৰেক্টৰখনত মজা কৰি নকল মাটি সোমাই যায় আৰু এইফালে মায়ে বৰষুণ আহিলেও কাম কৰিব এৰাই নাই চবে ছাগলীকেইটাও ক'তো ওলাই যাবই পৰা নাই তাকে মায়ে আঞ্জাৰ বাকলি দি দিছে এনেকৈ তাকে খাই আছে তো এইফালে চাব পাৰে এইফালে মা আৰু এইফালে খুৰি চাব পাৰে এইফালে খুৰিয়ে মানে বহুত দিনৰ পৰা এটা তেল ইউজ কৰি আছে সেইটো হ'ল নেচাৰ চিয়ৰৰ জংক তেল যিটো নেকি তেল ব্যৱহাৰ কৰি খুৰিয়ে মানে বহুত মানে ভাল ফল পাইছে খুৰি এইটো তেলত মানে একদম নেচাৰেলি বনোৱা হৈছে ন তো ইয়াতে কি কি আছে ইয়াতে আছে তিল তেল হিৰডিয়ান ব্ৰাহ্মী মিঠিগুটি আৰু পিঁয়াজৰ গুটি আৰু নৰসিংহ পাত এক বেছি দিন অনাই না ব্যৱহাৰ কৰি থাকিলে ভাল হ'ব তো এইফালে চাব পাৰে চাইনিন পুৰা চাইনিন আহি গৈছে চুলি লগালে কি হয় চুলিৰ যিটো উফি আছে সেইবোৰ নাইকিয়া হয় তাৰপাছত চুলিবোৰ মানে বহুত চাইনিন হয় চুলি সৰা বন্ধ কৰে আৰু চুলি পকাও বন্ধ কৰে চ' ময়ো এতিয়া লগাম বুলি ভাবিছোঁ যিহেতু মোৰ চুলিবোৰ অলপ অলপ মানে পকিছে আৰু মায়কৰো এইফালে চাব পাৰে চুলিবোৰ অলপ অলপ পকিছে এইফালে মই দেখাই দিছোঁ মাক আমি অকণমান টেষ্ট কৰি চাব দিছোঁ এয়া চাব পাৰে এইটো তেলটো হ'লে এনেকুৱা কালাৰ এইফালে এইটো চাওক চ' মা আৰু আজিৰ পৰা মানে চুলি সৰা চুলি পকা মানে এইবোৰ গোটেই কি হৈ যাব মা অসুবিধা পায় বা দিগদাৰ পায় তেতিয়াহলে আপোনালোকে ধুনীয়াকৈ শ্বেম্পুৰে দুঘণ্টা তিনি ঘণ্টামান ৰাখি ধুই দিব নেচাৰ চিয়ৰৰ জংক তেল চবে ইউজ কৰিব পাৰে মানে ল'ৰা ছোৱালী পুৰুষ মহিলা যাৰ যাৰ চুলিবোৰ অকণমান বেয়া হ'ব ধৰিছে চ' তেখেতসকলে চবে মানে ইউজ কৰিব পাৰে এইখিনিতে এটা কথা কৈ দিওঁ আৰু আদিম যুগত মানুহে কি কৰিছিলে জানেনে ফ্ৰেণ্ড যেতিয়া মানুহৰ চুলি সৰিছিলে মানুহৰ মাথাৰ পৰা এনেকৈ চুলি থপাথপিকৈ সৰি গৈছিলে তেতিয়া মানুহে জোক ধৰি আনি মাথাত এনেকৈ তেজ খাব দিছিলে যেতিয়া জোকদালে তেজ চেজ খায় জোকদালে মানে মাথাৰ ঠাত এনেকৈ এটা যৌগ এৰি গৈছিলে যিখিনি জেগাত তেজ খাইছিলে আৰু সেই জেগাৰ পৰা লাহে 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 ব্লাড চাৰ্কুলেশ্যনটো মানে বাঢ়ি তাৰ পৰা মানে ধুনীয়াকৈ চুলি এনেকৈ গজিছিল সেইটো বহুত আগৰ সেইটো পুৰণা পৰম্পৰা আৰু এতিয়াতো সেইবোৰ কৰি থাকিব কাৰো সময়ে নাই তো সেইবাবে ওলাইছে আপোনাৰ জংক তেল পেকিং আহিব আপোনালোকৰ এনেকুৱা চাব পাৰে নেচাৰ চিয়ৰ জংক তেল বাকচটো খুলিলে আপোনালোকে এনেকুৱা দেখিব আৰু ইফালে এনেকুৱা আছে আৰু মেইন কথাটো কোৱা নাই ইয়াৰ দামটো আছিলে আপোনাৰ 325 টকা এইটো আপোনালোকে অনলাইন ল'ব পাৰিব দামটোৰ কথা গমেই পাইছে আপোনালোকে 325 টকা মাত্ৰ এইটো আপোনালোকে অনলাইন অৰ্ডাৰ কৰিব পাৰিব নেচাৰ চিয়ৰৰ নিজা ৱেবছাইট আছে তাৰ পৰা আপোনালোকে ল'ব পাৰিব আৰু ফ্লিপকাৰ্ট এমাজন মিছ' তাৰ পৰা আপোনালোকে অৰ্ডাৰ কৰি ল'ব পাৰিব চ' আপোনালোকে ইউটিউবত চাই আছে যদি ডিছক্ৰিপশ্যনত মই লিংক এটা দি দিছোঁ আৰু ফেচবুকত চাই আছে যদি কমেণ্ট বক্সত মই লিংকটো পিন কৰি দিছোঁ তো আপোনালোকে তাত গৈ চেক কৰক আৰু কিনক আৰু ডাঙৰ মুৰ্গীকেইটাও কিবা কিবি বিচাৰি আছে ক'ত কি পাওঁ ক'ত কি নেপাওঁ বতৰৰ মহিমা কি ক'ব আপোনালোকে একো ধৰিবই নোৱাৰে কেতিয়া বৰষুণ নাহে কেতিয়া কি নাহে আৰু মোৰ মানি প্লেণ্টডালো ডাঙৰ হৈ গ'ল চাব পাৰে আপোনালোকে কি ধুনীয়াকৈ আৰু এইফালে আমাৰ দুপৰীয়া ভাত ৰেডি হৈ গ'ল এনেকৈ চাব পাৰে আৰু আজি হ'ল সোমবাৰ নিৰামিষ নিৰামিষ বুলি এইফালে খুৰিয়ে বনাইছে ধুনীয়াকৈ দালি বনাইছে মচুৰ দালি তো আপোনালোকৰ মচুৰ দালি প্ৰিয় হয়নে নহয় কমেণ্ট কৰি জনাওক দুপৰীয়া ভাত চাত খাই উঠাৰ পিছত মা আৰু খুৰিয়া ঠাইত ফুৰিব যাব ওলাইছে স্কুটিখনতে যাব বহুত দিন স্কুটিখন চলোৱা নাই সেইবাবে একেবাৰে ধূলি ধূলি হৈ আছে তো মা এইফালে ৰেডি হৈ আহিলে এনেকৈ চাব পাৰে ধুনীয়াকৈ কাপোৰযোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব মা আৰু খুৰীৰ ৰাস্তাটো হৈছে একেবাৰে বেয়া তো এইফালে খুৰি ৰেডি হৈ গ'ল আৰু এতিয়া মা আৰু খুৰিয়া যাব ফুৰিবলৈ আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাওক কমেণ্ট বক্সত আৰু এটা লাইক কৰিব নাপাহৰিব তো ঠিক আছে লগ পাম আৰু এটা বেলেগ ভিডিঅ'ত বাই বাই